Hello everyone and welcome back to my channel Parthos Vlogs. To baru swagatam jalalu Parthos Vlogs le. Aru tare bisot cha mane ame bahut din gaming upload dian asu. Mane ek din kiba kabi belek video dilu cycle review dilu kiba dilu baru bahut dilu. Kintu ite habisu eta gaming or video dilu. Kintu eta mobile game na hoy. Habisu eta computer game or video dilu. Karon ma ajilu ke eta computer game or video dia nai. তো ভাবিছো জিটিএস এন এড্রেস গেম তুলে দিও মানে বনাই আছো মানে সরি বড় হৈ গলি তে আপোনাৰ লকে ভিডিওটো পাবো তো বাৰু আৰম্ভ কৰো নেকি তো বলক এটা আমি ভালদৰে ভিডিওটো আমি আৰম্ভ কৰো বৰ ভিডিওটো আৰম্ভ কৰা হৈছে মই ফার্স্ট টাইম আপোনাৰ লোকক বহুত বেছি ধন্যবাদ দিব খুজো কাৰণ আপোনাৰ লকে মোক 100 প্লাছ সাবস্ক্রাইবাৰ কৈ দিলে মানে মই জিটিএল লকে ভিডিও যদি টিউটি জিটিএল লকে কিমান ভিডিও কিমান সাবস্ক্রাইবাৰ হ'ব নৰো কিন্তু এতিয়া এট প্ৰেজেন্ট আছে 112 যেতিয়া মই ভিডিওটো বনাই আছো তো ধরক 3-4 দিন পিছত মই ভিডিওটো দিম ন গতিকে মানে ইতালকে বাড়বো পারে নেবা কমবো পারে কম মানে কমিবো পারে বাড়িবো পারে তো বহুত বেশি ধন্যবাদ থাকলে আপোনালোক মোক 100 প্লাস সাবস্ক্রাইব করার কারণে আর আপোনালোকে এনেকৈ মোক সাপোর্ট করে যাওয়া মই ভাল ভাল ভিডিও বনাই যায় থাকি আর হে আর মানে তো আকৌ এবাৰ আপোনালোক ধন্যবাদ থাকিল মোক 100 প্লাস সাবস্ক্রাইব করার কারণে আর মানে আশা করো সোনকালে মানে বাড়ি যায় আর মই কিমান নালাগে কিমান কিছু নকওঁ কিন্তু আশা কৰোঁ যেন বাঢ়ি যায় ছাবস্ক্রাইবাৰ আৰু ভিউজবিলাক আহে তো বলক এতিয়া আমি ভালদৰে ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আমি গেম প্লেটো ষ্টাৰ্ট দিওঁ আৰু ষ্টাৰ্ট দিলেতো নহ'ব ন কম্পিউটাৰৰ ছুইচটো দিব লাগিব আৰু কম্পিউটাৰটো অন কৰিব লাগিব নহ'লে কিবা গেম খেলিব পাৰিম নেকি চ' কম্পিউটাৰটো ফাৰ্ষ্ট টাইম বঢ়িয়াকৈ অন কৰি লৈছোঁ আৰু এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু তো এতিয়া লাহে লাহে কম্পিউটাৰটো অন হৈ আছে আৰু ষ্টাৰ্টিং উইণ্ডোজ হৈ আছে আৰু এইফালে মাইক্ৰ'ছফ্ট এইবিলাক কিবা কিবি দেখাই আছে আৰু তো যিহেতু মই আগতে এটা ভিডিঅ' বনাইছোঁ কম্পিউটাৰ ৰিলেটেড মানে কম্পিউটাৰৰ বেচিক্সবিলাক তো এতিয়া বাৰু কম্পিউটাৰৰ মানে বেচিক্সবিলাক নকওঁ আৰু ডাইৰেক্ট আমি গেম প্লেটো ষ্টাৰ্ট দিওঁ আহক তো লাহে লাহে গেমটো অন হৈ আছে আৰু আপোনাৰ ৰকষ্টাৰ গেমছৰ চিম্বলটো মানে লগ'টো আহিব আৰু তো এতিয়া লাহে লাহে আহি আছে আৰু মানে গেমটো ষ্টাৰ্ট হৈ আছে লাহে লাহে মানে গেমটো অন হৈ আছে লাহে লাহে তো এতিয়া লাহে লাহে জিটিএছ এন এছ ড্ৰেছৰ ৱালপেপাৰটো আহি যাব আৰু ৰ'ব আহি আছো আহি গ'ল তো এতিয়া ষ্টাৰ্ট গেম মাৰি কেনে নিউ গেম মাৰি দিওঁ তো ষ্টাৰ্ট গেম এণ্ড নিউ গেম তো এতিয়া লাহে লাহে ষ্টাৰ্ট হৈ আছে বঢ়িয়াকৈ তো লাহে লাহে গেমটো এতিয়া আমাৰ অন হৈ যাব তো আহি আছে এতিয়া একদম নতুনকৈ আৰম্ভ হ'ব এই একদম আৰম্ভণিৰ পৰা মানে একদম ষ্টৰী মোডত আছে নহয় একদম ফাৰ্ষ্টৰ পৰা ষ্টৰীটো আৰম্ভ হৈছে মানে লিবাৰ্টি চিটিৰ পৰা আৰু তো এতিয়া গেমটো বা ষ্টাৰ্ট কৰি দিলোঁ কিন্তু মই এতিয়া ফাৰ্ষ্ট মিছনত আছোঁ তো আপোনাৰ ফাৰ্ষ্ট মিছনটো নেখালোঁ বাৰু তো প্ৰথমতে চাইকেলখন লৈ লৈছোঁ যিহেতু মই মানে ৰিয়েল লাইফতো চাইকেল চলাওঁ গতিকে গেমিং লাইফতো চাইকেল চলাওঁ কিন্তু এইখন হ'ল BMX আৰু মোৰখন হ'ল হিৰ' স্প্ৰিং কম্পাছ বাৰু বাদ দিয়ক কিন্তু মানে মই এতিয়া মিছনটো কমপ্লিট নকৰোঁ কাৰণ বাৰু পিছত কেতিয়াবা মিছনৰ ভিডিঅ'টো দি দিম কিন্তু এতিয়া মানে মই জাষ্ট ফ্ৰী গেম প্লে আৰু ফ্ৰী ৰুমটো দেখাই আছোঁ তো বোলক অলপমান চাইকেলখন লৈ ঘূৰোঁ আৰু এইবিলাক জেগা জেগা দেখাওঁ গাড়ী চাড়ী লওঁ অলপ আৰু মানে সেই আৰু তো এতিয়া বঢ়িয়াকৈ যাই আছোঁ চাইকেলখন লৈ আৰু আমি মেইন চিটিলৈকে যাব লাগিব কাৰণ আজি মানে পেৰাগ্লাইডিং কৰিম বুলি ভাবিছোঁ মানে মস্ত ডাঙৰ মানে বহুত ওখ বিল্ডিঙৰ পৰা যাব পাৰিম মানে পেৰাচুটেদি লেণ্ডিং কৰিম মানে এই যে ফ্ৰী ফায়াৰ পাবজিত একদম ষ্টাৰ্টিঙত যায় মানে ফ্ৰী ফায়াৰ পাবজি নিচিনা ফিলিংছ আনিম মই জিটিএছ চেন এড্ৰেছতে ভাবক মানে কি ক'ম আৰু মানে ছাৰ্ভাইভেল গেমছৰ নিচিনা এটা ফিলিং আনিম তো ইফালে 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 কৰি কিনে আমি লাহে লাহে মানে চিটিলৈকে যাম আৰু গাড়ী বাইক যি পাওঁ লৈ কিনে যাম তো এখন গাড়ী এখন ল'ব লাগে প্ৰথমতে কিন্তু গাড়ী পোৱাই নাইচোন গাড়ী এখন লাগে বন্দুকেইটাও আছে কিন্তু এইটো লুকাই লৈছোঁ ৰ'ব পুলিচে দেখিলে গালি পাৰিব মানে পুলিচে দেখিলে মাৰিব নাইবা খেদিব তো এতিয়া এখন গাড়ী এখন লাগে গাড়ীয়ে নাই দেখোঁ ইখন আহিল কিন্তু ইখন নলওঁ ভাল লগা নাই এই সিখন ল'ম গ্ৰীণ কালাৰখন অঁ ইখন ল'ম তো ফটাফট লৈ কিনে পলাব লাগে আমি তো লৈছোঁ এতিয়া গাড়ীখন ষ্টাৰ্টটো দিয়াই আছে বাছ লৈ কিনে দৰ্জাখন খুলি কিনে বাছ পলাওঁ ৰাণ নহ'লে পুলিচে ধৰিব ফাষ্টাৰ যা ফাষ্টাৰ নহ'লে পুলিচে ধৰিব ওহো কোন দেখাই গ'লো ৰ'ব যাই আছোঁ পুলিচ নাহিবি অ' পুলিচ আহিল পলা জল্দি পলা তো এতিয়া আৰু যাই আছোঁ বঢ়িয়াকৈ ৰ'ব গাড়ীৰ পৰা নামি লৈছোঁ অঁ তো এতিয়া এটা চিটকট মাৰি লওঁ অঁ চিটকট অঁ এখন মানে ৰেচিং কাৰ এখন আনিম তো চিটকট এটা মাৰি লৈছোঁ ৰ'ব তো গাড়ীখন অঁ আহি গ'ল এইটো চিটকট মাৰি কিনে মই এইখন গাড়ীখন আনিছোঁ ৰেচিং কাৰ বহুত স্পীড যায় তো এতিয়া এইখন লৈ কিনে যাম তো এতিয়া মাৰ স্পীড পূৰা একদম ফুল স্পীডত একদম নাইট্ৰ' স্পীডত যাই কিনে যাই আছোঁ এতিয়া উৰাই দিছোঁ গাড়ীখন কিন্তু এটা এক্সিডেণ্ট নহ'ল অঁ ৰ'ব এই খুন্দা খাই গ'ল বেয়াকৈ অঁ বাৰু তথাপিও যাই আছে অঁ ৰ'ব অলপমান মানে মোৰ মানে মনিটৰটো চেঞ্জ কৰিলোঁ
মানে গেমিং ভিউ স্ক্রিনখন চেঞ্জ কৰি দিলোঁ আৰু মানে ফ্ৰণ্ট ভিউ আনি দিলোঁ ড্ৰোন ভিউ মাজে মাজে আনিছোঁ ফ্ৰণ্ট ভিউ আনিছোঁ এনেকৈ বদলাই আছোঁ আৰু তো বাৰু এনেকৈ যাই আছোঁ এই চকে সেইটো টাৱাৰত উঠিম ব্ৰুজ খলিফাৰ নিচিনা দেখাত মানে ধৰক গেমৰ ব্ৰুজ খলিফা বুলি ধৰি ল'ব পাৰে তো আজি একদম ব্ৰুজ খলিফাৰ একদম ওপৰত উঠিম উঠি কেনে তাৰে পৰা মানে পেৰাচুটেদি যাব পাৰিম আৰু পেৰাগ্লাইডিং নে কিবা নামটো ভালকৈ নাজানো মানে সেই কৰিম আৰু মানে জঁপিয়াম আৰু তো প্ৰথমতে ৰ'ব সেইটো মানে এটা ৰকেট এটা এইটো গেমৰ ওলাব পাৰি চ' ৰকেট মেন চিট কোডটো মাৰি কেনে ৰকেটটো পিন্ধি লৈছোঁ ফাৰ্ষ্ট টাইম ৰ'ব ৰ'ব ফাৰ্ষ্ট টাইম অলপমান কাজিয়া লাগো মাৰামাৰি কৰিম অলপমান ফাইটিং কৰিম ৰ'ব এই ইয়াক মাৰোঁ মাৰ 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 ইয়াক মাৰ অঁ বঢ়িয়া যিহেতু মই গেমতে কৰি আছোঁ দিয়কচোন গেমত মাৰি আছোঁ ৰিয়েল লাইফত কোৱা নাই তো এতিয়া ৰ'ব অঁ এতিয়া এখন গাড়ী এখন আৰু এবাৰ লৈ ল'লোঁ তো এতিয়া যাই আছোঁ বঢ়িয়াকৈ তা টাৱাৰটোৰ ওচৰলৈকে যাব লাগে কিন্তু পাৰাই নাই যাব কাৰণ পেৰাচুট দি জাঁপ মাৰিব লাগে তো গাড়ীখনৰ পৰা নামি কেনে মই ৰকেটটো পিন্ধি লৈছোঁ মানে চিট কোডটো মাৰিলোঁ ৰ'ব ফাৰ্ষ্ট টাইম অঁ এতিয়া চিট কোডটো মাৰোঁ ফাৰ্ষ্ট টাইম ROCKETMAN মানে ৰকেট মেন চিট কোডটো মাৰিলে এআইটো আহি যায় তো এতিয়া ৰকেট মেন চিট কোডটো মাৰি কেনে উৰি উৰি যাওঁ এই ফিচাৰটো কিন্তু অকল জিটিএ চেন এণ্ড্ৰয়ডতো আছে মানে অকল জিটিএ চেন এণ্ড্ৰয়ডতে মই জানাত অকল জিটিএ চেন এণ্ড্ৰয়ডতে পায় বেলেগ গেম জিটিএ ফাইভত পায় যদিও নাজানো কাৰণ মই জিটিএ ফাইভ মানে বহুত কম খেলোঁ কিন্তু খেলোঁ কিন্তু কম খেলোঁ মানে জিটিএ চেন এণ্ড্ৰয়ডতে জেনেৰেলি থাকে আৰু বাট ৰিমাষ্টাৰ্ড মোডত কিবা বেলেগকৈ থাকিব পাৰে কিন্তু জিটিএ চেন এণ্ড্ৰয়ডত সবতছে হৈছে পপুলাৰ আৰু মেক্সিমাম তাতে থাকে তো এতিয়া ফাৰ্ষ্ট টাইম বিল্ডিংটো বিচাৰিব লাগে ব্ৰুজ খলিফা ক'ত গ'ল ব্ৰুজ খলিফা ব্ৰুজ খলিফা ক'ত গ'ল ক'ত গ'ল ৰ'ব ৰাইট ৰাইট না লেফ্ট ক'ত গ'ল ক'ত গ'ল ঐ টু একদম চিধা চিধা যাব লাগিব কিন্তু ওপৰৰ দিন নোৱাৰি যাব মানে মই আগতে বহুত আগতে গৈছিলোঁ কিন্তু মানে আজি প্ৰব্লেম হ'ব যোৱাত মানে ভাগৰ লাগি যাব গতিকে তলেদি এটা ছিক্ৰেট ৰাস্তা আছে মানে এখন দৰ্জাইদি সোমাই গ'লে একদম ডাইৰেক্ট ওপৰত পাই যায় মানে দৰ্জা এখনৰ পিছেদি গ'লে তো ডাইৰেক্ট মানে দৰ্জাইদি যাই কেনে ওপৰত যাম তো এতিয়া বঢ়িয়াকৈ মানে এখন দৰ্জা এখন আছে ছিক্ৰেট এণ্ট্ৰেঞ্চ মানে ধৰক আৰু ব্ৰুজ খলিফাৰ এণ্ট্ৰেঞ্চ বুলি ভাবি লওক মানে সেই দৰ্জাখন বিচাৰি কেনে ধুনীয়াকৈ যাই কেনে ওপৰৰ পৰা পেৰাগ্লাইডিং কৰি কেনে নামিব লাগে তো এতিয়া যাই আছোঁ কিন্তু বিচাৰি আছোঁ তথাপিও পোৱা নাই জেগাটো কোনফালে বা আছে আগতে আহিছিলোঁ কিন্তু বহুত দিন আগতে মানে আহিছিলোঁ গতিকে পাহৰি গ'লোঁ মানে বহুত দিন আগতে গেমটো খেলিছিলোঁ তো অলপমান নামিলোঁ তাৰপিছত ভালকৈ বিচাৰিম তো অলপ আগত আছে বিচাৰি আছোঁ কিন্তু পোৱা নাই তো দৰ্জাখন বা ক'ত গ'ল ক'ত গ'ল দৰ্জাখন এই বিচাৰিয়ে নাপায় দেখোন দৰ্জাখন এই ক'ত আহি গ'লোঁ ৰ'ব ৰ'ব অলপমান আগত আছে সিফালে আছে নেকি এইফালে অঁ পালোঁ পাই গ'লোঁ এই য়েল্ল' কালাৰ মাৰ্কটোত যাব লাগিব ৰ'ব যাই লওক এতিয়া লগে লগে ৱেলকাম টু এট দ্য টপ ব্ৰুজ খলিফা পাই গ'লোঁ ব্ৰুজ খলিফাৰ ওপৰত মানে একদম টপত আছোঁ তো এতিয়া ফাৰ্ষ্ট টাইম পেৰাচুটৰ মানে বেগখন লৈ ল'লোঁ আৰু এতিয়া ধুনীয়াকৈ বন্ধু ঘাটত লৈ কিনে আমি জাঁপ মাৰিম 3, 2, 1 জাম্প তো এতিয়া পেৰাচুটটো খুলি দিছোঁ অ'পেনৰ পেৰাচুট তাৰপিছত এতিয়া বঢ়িয়াকৈ এতিয়া লেণ্ডিং কৰিম মানে এনেকুৱা লাগিছে মানে ফ্ৰী ফায়াৰ পাবজিৰ নিচিনা ফিলিংছ আহি গৈছে নাইবা ছাৰ্ভাইভেল গেম কাৰণ ছাৰ্ভাইভেল গেমত এনেকৈ পেৰাচুটেদি লেণ্ডিং কৰে কিন্তু মই সেই ফিলিংছটো মই জিটিএ চেন এণ্ড্ৰয়ডতে আনি দিছোঁ মানে এইটো তো এতিয়া বঢ়িয়াকৈ ফাৰ্ষ্ট টাইম লেণ্ডিং কৰিব লাগে তাৰপিছত বেলেগ হ'ব মানে বেলেগ দেখা যাব তো ৰ'ব অলপমান কেমেৰা স্ক্ৰীণটো অলপমান চেঞ্জ কৰি দিছোঁ মানে অলপমান পিছফালে আনি দিছোঁ তো এতিয়া লেণ্ডিং কৰিব লাগে তো লেণ্ডিং কৰিলোঁ লাহে লাহে লেণ্ডিং কৰি দিলোঁ তো বঢ়িয়াকৈ লেণ্ডিং কৰিলোঁ অলপমান পঢ়া শুনি গ'লোঁ তো বাৰু এনেকুৱা গেমটো খেলি খেলি যাই আছোঁ আৰু মানে মোৰ পিছফালে আছে গেমটোৰ ওপৰত দেখাই আছোঁ মানে মই মোবাইলটো য'ত আছে তাতে পিছফালেহে গেমটো আছে কাৰণ কম্পিউটাৰটো তাৰ পিছফালে আছে তাৰ ওপৰত দেখাই আছোঁ তো এতিয়া অলপমান ৰাস্তাত খোজকাঢ়ি আছোঁ মানে ওচৰে পাঁজৰে এইখিনিতে আৰু অ' ৰ'ব ৰ'ব পুলিচ আছে গাড়ী এখন ল'ব লাগে কিন্তু পুলিচে ধৰিলে দিগদাৰ হ'ব ৰ'ব ৰ'ব কেমেৰাৰ পজিশ্যনটো আৰু এবাৰ চেঞ্জ কৰিছোঁ অঁ এইবাৰ চাওক এবাৰ এনেই আৰু ঘূৰি আছোঁ আৰু তো এতিয়া যাই আছোঁ কিন্তু ক'ত যাম এতিয়া তো গাড়ী এখন লাগে কিন্তু বিচাৰি পোৱা নাই এখন টেক্সি এখনকে লওঁ নেকি ভাবি আছোঁ অঁ ৰ'ব ৰ'ব এখন টেক্সি এখন লগা অঁ ৰ'ব ৰ'ব এখন মজা টেক্সি পাইছোঁ য়েল্ল' কালাৰ সেই টেক্সিখন লৈ লওঁ ৰ'ব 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 পামে ৰ'ব এই টেক্সিখন ল'ব লাগিব তো লৈ ল'লোঁ এই টেক্সিখন আৰু অলপমান ঘূৰি কেনে ভিডিঅ'টো লাহে লাহে এণ্ড কৰিম মানে শেষ কৰিম তো এতিয়া যাই আছোঁ বঢ়িয়াকৈ মানে পূৰা স্পীড দি কেনে যাইছোঁ এই তো বাৰু এনেকৈ গেম চেম অলপমান খেলিলোঁ আপোনালোককো দেখালোঁ আৰু মানে জিটিএ চেন এণ্ড্ৰয়ডটো অলপমান খেলিলোঁ ইমান যদিও ভাল গ্ৰাফিক্স নহয় গেমটো খেলি কিন্তু মজা লাগে মানে
যদিও আগৰ মানে এক্সপি কম্পিউটাৰতো চলে, মানে এক্সপি কম্পিউটাৰ থাকে উইণ্ডোজ এক্সপি তাতেও চলে, কিন্তু তথাপিও গেমটো খেলি বেয়া নালাগে, গ্ৰাফিক্সটো ভালে। আৰু আজিকালি বোলে ৰিমাষ্টাৰ্ড ওলাইছে কিবা, মানে ৰিমাষ্টাৰ্ড আৰু অলপমান জিটিএ ফাইভৰ নিচিনা ফিলিংছ আহে। কিন্তু মই বাৰু এইটো ডাউনলোড কৰা নাই, এইটোৱে খেলি আছোঁ এতিয়ালৈকে, মানে মাজে মাজে খেলোঁ আৰু মন গ'লে। তো এনেকৈ বাৰু ভিডিঅ'টো শেষ হ'বলৈ হ'ল। তো মানে জাষ্ট এটা গেমিং ভিডিঅ' আছিলে আৰু এইটো এটা। তো যদি ভিডিঅ'টো ভাল লাগিল ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব যেন নাপাহৰে। তো কি আর ধন্যবাদ, বাই বাই। পাহি কুমলিয়া আজি যেন মুরনিয়া বিচারি মরমরে।